হেপাহৰ ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী। ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা, য'ত কিশোৰ কিশোৰীসকলক প্ৰদান কৰা হয় বিহু নাচ, ঢোল বাদন আদিৰ প্ৰশিক্ষণ। তেনে এক কৰ্মশালা অনুষ্ঠিত কৰি শিৱসাগৰৰ নামদাং গোহাঁই গাঁৱত যথেষ্ট সংখ্যক কিশোৰ কিশোৰীক বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ প্ৰদান কৰিছে নামদাং গোহাঁই গাঁও যুৱ সমাজে। এই কৰ্মশালাৰ যোগেদি ভৱিষ্যত প্ৰজন্মক শুদ্ধ ৰূপত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ প্ৰদান কৰাই যুৱ সমাজৰ মূল উদ্দেশ্য। আমি ইতিমধ্যে গম পাইছোঁ আমাৰ হেপাহৰ ৰঙালী বিহু আমাৰ নিচেই সমাগত, বিভিন্ন ঠাইত বিহু আখৰা অনুষ্ঠিত হৈছে। ঠিক তেনেদৰে এই নামদাং গোহাঁই গাঁৱৰ যুৱ সমাজৰ উদ্যোগতো সাতদিনীয়াকৈ কৰ্মশালা বিহু আখৰা অনুষ্ঠিত কৰিছে, বিহু নাচা ঢোল বাদনৰ আখৰা। গতিকে ইয়াত মই মুখ্য প্ৰশিক্ষকৰ ভূমিকাত আছোঁ। কণ কণ মইনামণিসকলক এই বিহু নাচ আৰু ঢোল বাদনৰ আখৰাৰ জৰিয়তে আমাৰ অসমীয়া জাতীয় কৃষ্টি সংস্কৃতি, আমাৰ বিহু নাচ আৰু ঢোল বাদনৰ এই দিশত যাতে তেওঁলোক আগবাঢ়ি যাব পাৰে আৰু জিলাৰ লগতে অসম আৰু ভাৰতবৰ্ষক যাতে নিজৰ আমাৰ অসমীয়া আমাৰ যিটো স্বাভিমান আমাৰ বিহু যাতে প্ৰতিষ্ঠিত কৰিব পাৰে মই আশা কৰিছোঁ। আৰু অহা বছৰ যাতে আৰু ইয়াতকৈও ভাল এটা পদক্ষেপ আমাৰ উদ্যোক্তাসকলক মই অনুৰোধ কৰিছোঁ আৰু ইয়াকে আশা কৰিছোঁ। আৰু এবাৰ আমি সকলোৱে হেপাহৰ ৰঙালী বিহুটো আমি সকলোৱে উদযাপন কৰিম, সকলোৱে নাচিম, সকলোৱে গাম আশা কৰিছোঁ। অন্যহাতে ৰঙালীৰ আগমনৰ লগে লগে শিৱসাগৰৰ এজাক বোৱাৰী ব্যস্ত এতিয়া বিহুৰ আখৰাত। শিৱসাগৰৰ বানমুখ মটক গোহাঁই গাঁৱত এইসকল বোৱাৰী ব্যস্ত এতিয়া জেং বিহুৰ আখৰাত। গাঁওখনৰ এইসকল বোৱাৰীয়ে এইবাৰ ৰঙালীত গাঁৱৰ ঘৰে ঘৰে চোতাল বিহু মৰাৰ লগতে বিহু সন্মিলনৰ মঞ্চত জেং বিহু পৰিৱেশন কৰাৰ পৰিকল্পনাৰে অব্যাহত ৰাখিছে আখৰা। আমাৰ জেং বিহুৰ দলটিৰ নাম হৈছে বৰদৈচিলা জেং বিহু দল আৰু ইয়াতে আমি সকলো বোৱাৰী মানুহ আছোঁ। যিহেতু বোৱাৰীও বিহু হেৰি হয় গতিকে আমি সকলোৱে শিকিছোঁ, এই চোতালতে শিকিছোঁ। এতিয়া বৰ্তমান আমি চোতাল বিহু মাৰিম, তাৰপিছত আপোনাৰ ষ্টেজ প্ৰগ্ৰেমবিলাক হ'ব, ষ্টেজ প্ৰগ্ৰেমবিলাকো আমি কৰিম বুলি ভাবিছোঁ। সেইকাৰণে আমি আখৰা আৰম্ভ কৰি আছোঁ, আজি এসপ্তাহমানেই হ'ল আখৰা কৰি থকা হৈছেগৈ। আৰু সকলোলৈ মই আমাৰ বানমুখ মটক গোহাঁই গাঁৱৰ ফালৰ পৰা বহাগৰ ওলগ জনাইছোঁ, ৰঙালী বিহু ওলগ জনাইছোঁ। শিৱসাগৰৰ পৰা মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।